টেক্সট ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। ইতিমধ্যে মই মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বিষয়ে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু সেই আটাইবোৰ ভিডিঅ' এখন প্লেলিষ্টত ছেভ হৈ আছে। যদিহে বৰ্তমানলৈকে আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ভিডিঅ' চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত প্লেলিষ্টখনৰ লিংক দিয়া আছে, তাত ক্লিক কৰি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ আটাইবোৰ ভিডিঅ' অতি সহজে চাব পাৰিব। আৰু যদিহে আপুনি অসমীয়া ভাষাত সহজে মাইক্ৰ'ছফ্ট ৱৰ্ড শিকিব বিচাৰে তেনেহ'লে মই আশা কৰিম যে সেই ভিডিঅ'সমূহে আপোনাক অকণমান হ'লেও সহায় কৰিব। মাইক্ৰ'ছফ্ট ৱৰ্ডৰ পিছত মই মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ দিশে আগবাঢ়িব বিচাৰিছোঁ। এতিয়াৰ পৰা অনাগত কেইটামান ভিডিঅ'ত মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ বিষয়ে মই যিমানখিনি জানো মই আপোনালোকক শিকাবলৈ চেষ্টা কৰিম। গতিকে মই আশা কৰিম যে আপোনালোকে যদি এই ভিডিঅ' কেইটাও চাই থাকে তেনেহ'লে এটা সময়ত আপোনালোকেও নিশ্চয় সুন্দৰ সুন্দৰ প্ৰেজেণ্টেশ্যন বনাব পাৰিব। আজি এইটো মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ প্ৰথমটো ভিডিঅ' আৰু এই প্ৰথমটো ভিডিঅ'ত মই আপোনালোকক মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ কিছুমান থিয়ৰী আৰু লগতে প্ৰেক্টিকেলো অৰ্থাৎ মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ উইণ্ড'খনৰ কিছুমান কম্পনেণ্ট আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এতিয়া অনুৰোধ, যদিহে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে শ্বেয়াৰ কৰিব যাতে যিসকল ছাত্ৰ ছাত্ৰী আছে কম্পিউটাৰ যিসকলে শিকিব বিচাৰে তেওঁলোকলৈ এই ভিডিঅ'টো আগবাঢ়ি যায়। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া প্ৰথমে আমি মাইক্ৰ'ছফ্ট পাৱাৰপইণ্ট কি হয় তাক জানি ল'ব লাগিব। ইতিমধ্যে আমি মাইক্ৰ'ছফ্ট ৱৰ্ডত দেখিলোঁ যে আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ সহায়ত বিভিন্ন ধৰণৰ ডকুমেণ্ট আমি বনাব পাৰোঁ, চিঠি লিখিব পাৰোঁ, টেক্সট আমি এডিট কৰিব পাৰোঁ, টেক্সটৰ আমি ফৰ্মেটিং কৰিব পাৰোঁ অৰ্থাৎ টেক্সটৰ কালাৰ চেঞ্জ কৰিব পাৰোঁ। গতিকে ডকুমেণ্ট এটা বনাবলৈ যাওঁতে মাইক্ৰ'ছফ্ট ৱৰ্ডটো আমাৰ সাধাৰণতে ব্যৱহাৰ হয়। এতিয়া আমাৰ পাৱাৰপইণ্টটো কি কামত লাগে? আমি সাধাৰণতে দেখা পাওঁ যে যেতিয়া এজন লোকে যিকোনো এটা বিষয়ৰ ওপৰত বক্তৃতা প্ৰদান কৰে তেতিয়া তেওঁ বিভিন্ন ধৰণৰ সঁজুলি হয়তো ব্যৱহাৰ কৰিব পাৰে। আমি শিক্ষকসকলে সাধাৰণতে শ্ৰেণীকোঠাত যেতিয়া যিকোনো এটা বিষয়ৰ ওপৰত আমি বক্তৃতা দিওঁ তেতিয়া আমি ব'ৰ্ডখন ব্যৱহাৰ কৰোঁ, কিছুমান টিচিং এইড আমি ব্যৱহাৰ কৰোঁ। ঠিক সেই একেদৰে যিকোনো এজন বক্তাই কথা এটা যেতিয়া বুজাবলৈ যায় তেতিয়া বিভিন্ন ধৰণৰ সঁজুলি তেওঁ ব্যৱহাৰ কৰিব পাৰে। তেওঁ হয়তো কিবা এটা মডেল ব্যৱহাৰ কৰিব পাৰে, তেওঁ হয়তো এখন চাৰ্ট ব্যৱহাৰ কৰিব পাৰে, তেওঁ হয়তো কেতিয়াবা এখন ফটো ব্যৱহাৰ কৰিব পাৰে। গতিকে বিভিন্ন ধৰণৰ সঁজুলি ব্যৱহাৰ হয়। আজিকালি যেতিয়া এটা প্ৰেজেণ্টেশ্যন দিয়া যায় তেতিয়া সাধাৰণতে আমি দেখিবলৈ পাওঁ যে ডিজিটেল প্ৰেজেণ্টেশ্যনৰ সহায় লোৱা হয়। ডিজিটেল প্ৰেজেণ্টেশ্যনৰ সহায় ল'লে কি হয়, যিজনে বক্তৃতা প্ৰদান কৰে তেওঁৰো সুবিধা হয় কথা এটা বুজাবৰ বাবে, আৰু যিসকলে বক্তৃতাটো চায় বা শুনে অৰ্থাৎ দৰ্শকসকল তেওঁলোকৰ বাবেও সহজ হৈ পৰে যিকোনো এটা বিষয় বুজিবৰ বাবে। গতিকে ডিজিটেল প্ৰেজেণ্টেশ্যনত যিহেতু আমি দেখা পাওঁ যে ফটো আমি ব্যৱহাৰ কৰিব পাৰোঁ, বিভিন্ন ধৰণৰ কালাৰৰ ফণ্ট আমি ব্যৱহাৰ কৰিব পাৰোঁ, আমি হয়তো কেতিয়াবা অডিঅ' আমি ব্যৱহাৰ কৰিব পাৰোঁ, কেতিয়াবা হয়তো ভিডিঅ'ও আমি এড কৰিব পাৰোঁ। গতিকে বিভিন্ন ধৰণৰ আমি কম্পনেণ্ট বা বিভিন্ন ধৰণৰ বস্তু আমি এটা প্ৰেজেণ্টেশ্যনত আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু যাৰ সহায়ত আমাৰ প্ৰেজেণ্টেশ্যনটো আকৰ্ষণীয় হৈ পৰে, যাক দৰ্শকে চায়ো ভাল পায় আৰু বুজোৱাজনৰো সহজ হৈ পৰে। গতিকে এনেকুৱা ডিজিটেল প্ৰেজেণ্টেশ্যন বনাবৰ বাবে যিবিলাক এপ্লিকেশ্যন ছফ্টৱেৰ ব্যৱহাৰ হয় সেইবিলাকক প্ৰেজেণ্টেশ্যন গ্ৰাফিক্স ছফ্টৱেৰ বুলি কোৱা হয় আৰু মাইক্ৰ'ছফ্ট পাৱাৰপইণ্ট এটা প্ৰেজেণ্টেশ্যন গ্ৰাফিক্স ছফ্টৱেৰ। আপাচি, অ'পেন অফিচ, ইমপ্ৰেছ আন এটা প্ৰেজেণ্টেশ্যন গ্ৰাফিক্স ছফ্টৱেৰৰ উদাহৰণ। গতিকে এনেকুৱা বহুতো প্ৰেজেণ্টেশ্যন গ্ৰাফিক্স ছফ্টৱেৰ বজাৰত পোৱা যায়, কিন্তু আমি মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টটো সাধাৰণতে বেছিকৈ ব্যৱহাৰ কৰোঁ। এতিয়া প্ৰেজেণ্টেশ্যন গ্ৰাফিক ছফ্টৱেৰ এটাত যেতিয়া আমি এটা ডিজিটেল প্ৰেজেণ্টেশ্যন বনাম তেতিয়া আমি বহুতো কথা লক্ষ্য কৰিব লাগিব। আমি কিছুমান থিয়ৰিও আমি জানিব লাগিব। প্ৰেক্টিকেললৈ যোৱাৰ আগতে আমি কিছুমান থিয়ৰি জানি লোৱাটো দৰকাৰ। গতিকে প্ৰথম কথাটো হ'ল যে যেতিয়া আমি এটা ডিজিটেল প্ৰেজেণ্টেশ্যন আমি চাওঁ আমি দেখা পাওঁ যে এখনৰ পিছত আন এখন পেজ অট'মেটিক গৈ থাকে বা মাউচটোত ক্লিক কৰাৰ লগে লগে বা কীবৰ্ডত কি এটা প্ৰেছ কৰাৰ লগে লগে ইখনৰ পিছত সিখন পেজ অট'মেটিক গৈ থাকে। গতিকে এই যে পেজবিলাক আমি দেখা পাওঁ এই প্ৰতিখন পেজকে একোখন শ্লাইড বুলি কোৱা হয়, একোখন শ্লাইড বুলি কোৱা হয়। গতিকে এই বিভিন্ন শ্লাইডৰ সমষ্টিটোৱে হৈছে আমাৰ প্ৰেজেণ্টেশ্যন আৰু এই যে প্ৰেজেণ্টেশ্যনটো চলাই দিওঁ বা এই যে শ্লাইডবিলাক আমাৰ এখনৰ পিছত আনখনকৈ গৈ থাকে এইটোক কোৱা হয় শ্লাইড শ্ব'। গতিকে আমি যেতিয়া শ্লাইড শ্ব' কৰিম আমাৰ শ্লাইডবিলাক এটা ছিকুৱেঞ্চত প্ৰথমৰ পৰা শেষলৈকে বা মাজৰ পৰা আমি ষ্টাৰ্ট কৰিব পাৰোঁ। মই প্ৰেক্টিকেল যেতিয়া কৰিম আপোনালোকক নিশ্চয় দেখুৱাম। গতিকে আমি এখন নিৰ্দিষ্ট শ্লাইডৰ পৰা আৰম্ভ কৰি আমি আন এখন নিৰ্দিষ্ট শ্লাইডলৈকে যিমান শ্লাইড আছে সকলোবিলাক আমি এটা ছিকুৱেঞ্চত আমি চলাই নিব পাৰোঁ। গতিকে এইটোৱে হৈছে শ্লাইড শ্ব'। গতিকে
এতিয়া আমি প্ৰেজেন্টেশন এটা বনাবলৈ যাওঁতে যেতিয়া আমি মাইক্ৰ'ছফ্ট পাৱাৰপইণ্ট ব্যৱহাৰ কৰিম বা প্ৰেজেন্টেশন এটা যেতিয়া আমি বনোৱাৰ পাছত সেভ কৰিম তেতিয়া আন এটা কথা আমি জানিব লাগে যেটো পৰীক্ষাটো সাধাৰণতে এই প্ৰশ্নটো অহা দেখিবলৈ পোৱা যায় বা কেতিয়াবা কম্পিটিটিভ এক্সাম বিলাকতো এই প্ৰশ্নটো আহে যে আমাৰ প্ৰেজেন্টেশন এটা যেতিয়া আমি সেভ কৰিম তাৰ এক্সটেনশনটো কি হয় এক্সটেনশন মানে আমাৰ ফাইল বিলাকৰ এটা উপাধি বুলিয়ে মই কৈছো যেটো এক্সটেনশন ডট এটা ডটৰ পাছত এটা পাৰ্ট থাকে ফাইল এটাৰ নামৰ দুটা পাৰ্ট থাকে ডট এটাই সেপাৰেট কৰে ডটটোৰ আগৰ সোৱা হৈছে ফাইলটোৰ নামটো আৰু ডটটোৰ পাছৰ সোৱা হৈছে ফাইলটোৰ এক্সটেনশন আৰু এই এক্সটেনশনটোৰ পৰা আমি ফাইল এটা কি ধৰণৰ ফাইল আমি তাক জানিব পাৰো গতিকে উদাহৰণৰ কাৰণে আমি যদি এটা গানৰ কথা লওঁ তেতিয়ালে আমি দেখা পাওঁ যে .mp3 ঠিক সেইদৰে আমি যদি ফটো এখনৰ কথা লওঁ তেতিয়ালে .jpg ঠিক একেদৰে মাইক্ৰ'ছফ্ট ৱৰ্ডত যদি আমি কিবা এটা টাইপ কৰি আমি যদি সেভ কৰিছো তাৰ এক্সটেনশনটো আমি সাধাৰণতে দেখিবলৈ পাওঁ .doc বা .docx ঠিক একেদৰে মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টত আমি যেতিয়া এটা প্ৰেজেন্টেশন বনোৱাৰ পাছত সেভ কৰিম তাৰ এক্সটেনশনটো হ'ব 2003 যদি আপুনি ব্যৱহাৰ কৰিছে বা 2003 কৈ যদি পুৰণা ভাৰ্সন আপুনি ব্যৱহাৰ কৰিছে তেনেহলে PowerPoint এটা যেতিয়া আমি সেভ কৰিম প্ৰেজেন্টেশন এটা তাৰ এক্সটেনশনটো হ'ব .ppt আৰু যদিহে আপুনি 2007 বা তাতকৈ নতুন যিবিলাক ভাৰ্সন আছে 2010 2016 এনেকুৱা ভাৰ্সন বিলাক যদি ব্যৱহাৰ কৰে তেতিয়া হলে প্ৰেজেন্টেশনটোৰ ফাইলটোৰ এক্সটেনশন হ'ব .pptx গতিকে এই দুটা কথা আমি মনত ৰাখিব লাগিব এক্সটেনশন বিলাক আমি জানিব লাগে গতিকে এই থুলমূল কথা কেইটামান মই আপোনালোকক কলো প্ৰেজেন্টেশন গ্ৰাফিক্স সফটওয়্যাৰ কি হয় পাৱাৰপইণ্ট কি হয় আৰু স্লাইড কি হয় স্লাইড শো কি হয় মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলো তাৰ পাছতে আমি যেতিয়া এখন স্লাইড বনাম স্লাইডত আমি বহুত বস্তু ভৰাম আমি আখৰ লিখিম আমি তাত আমি কিছুমান ইমেজ ভৰাম তাত হয়তো আমি কেতিয়াবা চাৰ্ট ভৰাম পাই চাৰ্ট ভৰাব পাৰো বাৰ চাৰ্ট ভৰাব পাৰো বিভিন্ন ধৰণৰ বস্তু ভৰাব পাৰো কেতিয়াবা হয়তো আমি অডিও এটা লগাই দিব পাৰো বা কেতিয়াবা হয়তো আমি এটা ভিডিও ভৰাব পাৰো গতিকে স্লাইড এখনত যিবিলাক বস্তু আমি ভৰাম এই বস্তুবিলাকক অবজেক্ট বুলি কোৱা হয় আৰু এই যে স্লাইডখনত অবজেক্ট বিলাক ভৰাম স্লাইডখনৰ কোন ঠাইত কোনটো অবজেক্ট আছে একেবাৰে ওপৰত মোৰ হেডিংটো আছে তাৰ পিছত ধৰি ললো মোৰ কেটামান বুলেটেড পইণ্ট আছে তাৰ পিছত ধৰি ললো এখন মই ইমেজ আছে গতিকে স্লাইডখনত আমি বস্তুবিলাক কেনেকৈ আমি সজাইছো সেই সজোৱাৰ ধৰণটো কোৱা হয় স্লাইড লেআউট গতিকে এই শব্দ কিছুমান আমি মনত ৰাখিব লাগিব যে স্লাইড অবজেক্ট কি বস্তু হয় স্লাইড লেআউট কি হয় আমি জানিব লাগে গতিকে স্লাইড লেআউটটো আপুনি যেতিয়া প্ৰেজেন্টেশন আমি বনাম প্ৰ্যাকটিক্যালি মই আপোনালোকক দেখাই দিম যে কিছুমান ৰেডিমেড লেআউটো থাকে আৰু আমি নিজৰ ইচ্ছা অনুসৰি যিকোনো ঠাইতে আমি আমাৰ অবজেক্ট বিলাক আমি ইনচাৰ্ট কৰিব পাৰিম গতিকে আমি স্লাইড এখনৰ পিছত এখনকৈ বনাই যোৱাৰ পাছত আমাৰ সম্পূৰ্ণ প্ৰেজেন্টেশনটো হৈ যাব আৰু প্ৰেজেন্টেশনটো আমি যেতিয়া ডিসপ্লে কৰিব লাগিব বা স্লাইড শো যেতিয়া আমি স্টাৰ্ট কৰিব লাগিব যদিও প্ৰ্যাকটিক্যাল আমি কৰিম তথাপিতো মই এতিয়া কৈ থব বিচাৰিছো যেতিয়া আমি প্ৰেজেন্টেশনটো স্টাৰ্ট কৰিম তেতিয়া আমি কিবোৰ্ডত F5 প্ৰেছ কৰাৰ লগে লগে আমাৰ প্ৰেজেন্টেশনটো স্টাৰ্ট হৈ যাব গতিকে প্ৰ্যাকটিক্যাল যেতিয়া কৰিম নিশ্চয় আমি সকলো বিলাক কথা খুটিনাটি মাৰি আমি জানিবলৈ চেষ্টা কৰিম এতিয়া আমি প্ৰেজেন্টেশন অৰ্থাৎ মাইক্ৰ'ছফ্ট পাৱাৰপইণ্টৰ উইন্ডোখনৰ বিভিন্ন কম্পোনেন্ট বিলাক কি আমাৰ উইন্ডোখনত কি কম্পোনেন্ট আমি দেখিবলৈ পাম তাক মই আপোনালোকক দেখুৱাই দিব বিচাৰিছো গতিকে আহক আমি কম্পিউটাৰ স্ক্ৰিনলৈ যাওঁ এতিয়া পাৱাৰপইণ্ট ওপেন কৰাৰ লগে লগে আমি উইন্ডোখন এই ধৰণে দেখা পাম উইন্ডোখন মাইক্ৰ'ছফ্ট ৱৰ্ডত দেখাৰ লগত প্ৰায় একেই হয় মাত্ৰ কিছুমান বস্তু ইয়াত বেলেগ আছে গতিকে একেবাৰে ওপৰ ফালে যদি চাওঁ আমি টাইটেল বাৰডাল দেখিবলৈ পাইছো আৰু এতিয়া ইয়াত প্ৰেজেন্টেশন 1 বুলি আছে যেতিয়া আমি প্ৰেজেন্টেশনটো সেভ কৰিম কিবা এটা নাম যেতিয়া দিম তেতিয়া সেই নামটো ইয়াত আহিব বৰ্তমানলৈকে যেতিয়া যেহেতু আমি প্ৰেজেন্টেশনটো সেভ কৰা নাই বা কোনো নাম দিয়া নাই সেয়েহে প্ৰেজেন্টেশন 1 বুলি আছে আৰু আপুনি যদি নাম নিদিয়াকৈ সেভ কৰে তেনেহলে প্ৰেজেন্টেশন 1 বুলি সেভ হ'ব তাৰ পাছত আপুনি যদি পুনৰ পাৱাৰপইণ্ট ওপেন কৰে তেতিয়া প্ৰেজেন্টেশন 2 বুলি ইয়াত আহিব গতিকে তাৰ একেবাৰে বাওঁফালে যদি চাওঁ আমি দেখিবলৈ পাইছো আমাৰ কুইক এক্সেছ টুলবাৰডাল আছে কুইক এক্সেছ টুলবাৰডালত আমাৰ বিভিন্ন বাটন আছে ইয়াৰ বিষয়ে মই মাইক্ৰ'ছফ্ট ৱৰ্ডত আলোচনা কৰিছো যদিহে ভিডিঅ'সমূহ চোৱা নাই আপোনালোকে প্লেলিষ্টৰ পৰা মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ভিডিঅ'সমূহ চাব পাৰিব তাত সুন্দৰভাৱে এই কথাবিলাক আলোচনা কৰা হৈছে পুনৰবাৰ মই আলোচনা কৰিবলৈ বিচৰা নাই তাৰ তলতে ঠিক ৰিবনডাল আছে আমি মাইক্ৰ'ছফ্ট পাৱাৰপইণ্ট 2003 যদি ব্যৱহাৰ কৰোঁ তেনেহলে আমি ৰিবনডাল দেখা নাপাম তাত আমি ৰিবনডালৰ সলনি কিছু আমি মেনু বাৰডাল দেখা পাম আৰু তাত বহুতো মেনু আমি দেখিবলৈ পাম ফাইল মেনু ভিউ মেনু এডিট মেনু ঠিক সেইদৰে বহুতো মেনু তাত আছে কিন্তু ইয়াত আমি
2010 যেহেতু ব্যৱহাৰ কৰিছো ইয়াত আমি ৰিবনডাল দেখিবলৈ পাইছো আৰু এই ৰিবনডালৰ বিভিন্ন ধৰণৰ ফাংচন বিলাকৰ বিষয়েও মাইক্ৰসফট ওৱৰ্ড আমি যেতিয়া আলোচনা কৰিছিলো তাত আলোচনা কৰা হৈছিল আৰু সেই ভিডিওটো লিংক মই ওপৰৰ আই বাটনত দিছো তাত ক্লিক কৰি আপোনালোকে সেই ভিডিওটো চাব পাৰিব ইয়াত তথাপিতো মই ট্যাব কেইটামান আপোনালোকক দেখাই দিছো এটো হৈছে আমাৰ ফাইল ট্যাব ফাইলত ক্লিক কৰাৰ লগে লগে আমি ইয়াত বিভিন্ন অপচন পাম সেভ এজ প্ৰিন্ট অপচন ইয়াত আছে গতিকে বিভিন্ন সেটিংস ইয়াত আছে এইবিলাক কথা আমি ইতিমধ্যে আলোচনা কৰিছো ঠিক এদৰে হোম টেবৰ ভিতৰত আমাৰ যিখিনি জেনাৰেল ফৰমেটিং বা এডিটিংৰ কাৰণে দৰকাৰ হয় সেইবিলাক আমি ইয়াত হোম টেবৰ ভিতৰত পাম আৰু যদি আমি নতুন স্লাইড ভৰাব লাগে তেনেহলে নিউ স্লাইড অপচনটো ইয়াত আছে আৰু মই অলপ আগত যেটো লেআউটৰ কথা কৈছিলো ৰেডিমেড লেআউট ইয়াত থাকে বুলি কৈছিলো গতিকে ইয়াত লেআউটত ক্লিক কৰাৰ লগে লগে এই বেলেগ ৰেডিমেড লেআউট ইয়াত আছে দেখিবলৈ পাইছে এইবিলাক কেনেদৰে ব্যৱহাৰ কৰিব লাগে নিশ্চয় আগলৈ আমি জানিম এটা আজি মাত্ৰ মই আপোনালোকক উইন্ডোখনৰ বিভিন্ন কম্পোনেন্ট বিলাক দেখুৱাই দিব বিচাৰিছো ঠিক এদৰে ইয়াত আমি ড্ৰয়িং সেকশন এটা আছে ড্ৰয়িং সেকশনৰ পৰা বিভিন্ন ধৰণৰ বস্তু আমি আমাৰ প্ৰেজেন্টেচনটোত ভৰাব পাৰিম মাইক্ৰসফট ওৱৰ্ডতো এইবিলাক আমি কৰিছিলো ফাইন্ড এণ্ড ৰিপ্লেস অপচনো ইয়াত আছে ইয়াৰ বিষয়ে আলোচনা কৰা হৈছে ইতিমধ্যে গতিকে হোম টেবত ইন জেনাৰেল যিবিলাক বস্তু আমাৰ ব্যৱহাৰ হৈ থাকে ফৰমেটিং বা এডিটিংৰ কাৰণে সেইবিলাক হোম টেবৰ ভিতৰত আছে ঠিক একেদৰে প্ৰেজেন্টেচনটোত যদি আমি কিবা এটা ইনসাৰ্ট কৰিব বিচাৰো কিবা এটা যদি ভৰাব বিচাৰো পিকচাৰ বা টেবুল বা ক্লিপাৰ সেই সকলোবিলাক ইয়াত অপচন আছে দেখা পাইছে আৰু যেহেতু মই 2010 ব্যৱহাৰ কৰিছো ইয়াত আৰু এটা অপচন আছে স্ক্ৰিনশ্বট ডাইৰেক্টলি আপোনাৰ স্ক্ৰিনশ্বট যদি আপুনি ইয়াত ইনসাৰ্ট কৰিব বিচাৰে অপচনটোত ক্লিক কৰি আপুনি স্ক্ৰিনশ্বট ল'ব পাৰিব স্ক্ৰিন ক্লিপিং অপচন আছে দেখা পাইছে ঠিক এইদৰে আমি ফটো এলবামৰ পৰা ফটো ইনসাৰ্ট কৰিব পাৰিম বিভিন্ন ধৰণৰ শেপছ আমি ইতিমধ্যে দেখুৱাইছিলো সেইবিলাক আমি ইয়াত ইনসাৰ্ট কৰিব পাৰিম স্মাৰ্ট আৰ্ট চাৰ্ট বেলেগ অপচন আছে গতিকে হেডাৰ ফুটাৰো আমি ইনসাৰ্ট কৰিব পাৰিম ওৱৰ্ড আৰ্ট ইনসাৰ্ট কৰিব পাৰিম ডেট টাইম স্লাইড নাম্বাৰ এই সকলোবিলাক আমি ইনসাৰ্ট কৰিব পাৰিম ভিডিও আমি ইনসাৰ্ট কৰিব পাৰোঁ স্লাইডত লগতে অডিও আমি ইনসাৰ্ট কৰিব পাৰিম এই সকলোবিলাক আমি আগলৈ নিশ্চয় আলোচনা কৰিম তাৰ পাছতে ডিজাইন টেব আছে ডিজাইন টেবত আমি স্লাইডৰ বিভিন্ন ধৰণৰ থিম আমি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিম বহুতো থিম ইয়াত দিয়া আছে দেখা পাইছে এইবিলাক আমাৰ মাইক্ৰসফট পাৱাৰপইণ্টত অলৰেডি আহে আৰু আপোনাক যদি আৰু থিম লাগে তেনেহলে আপুনি microsoftoffice.com যেটো অফিচিয়েল ওয়েবসাইট তাৰ পৰা থিম ডাউনলোড কৰি ল'ব পাৰিব গতিকে আমাৰ ইনবিল্ট কেইটামান থিম ইয়াত আছে এইবিলাক আমি আমাৰ প্ৰেজেন্টেচনটোত ব্যৱহাৰ কৰিব পাৰিম ঠিক একেদৰে পেজ সেটআপ এটা অতি গুৰুত্বপূৰ্ণ বিষয় আপুনি ইয়াত দেখা পাইছে ইয়াৰ সাইজটো আপুনি চাব পাৰে অন স্ক্ৰিন শো 4:3 আছে আপুনি যদি টেলিভিছন বা মোবাইল স্ক্ৰিনত যদি বহলকে গোটেই স্ক্ৰিনখন কভাৰ হোৱাকে চাব বিচাৰে তেনেহলে এস্পেক্ট ৰেশিওটো 16:9 আপুনি ইয়াৰ পৰা ল'ব পাৰিব গতিকে বিভিন্ন ধৰণৰ সাইজ ইয়াত আছে A4 সাইজ আছে কেনেকুৱা আপোনাক প্ৰেজেন্টেচন লাগে আপুনি সিলেক্ট কৰি ল'ব পাৰে বাই ডিফল্ট 4:3 ৰেশিওটোৱে থাকে যদি আপোনাক প্ৰয়োজন হয় আপুনি 16:9 ও ল'ব পাৰিব তেতিয়া কি হ'ব আপোনাৰ টিভিয়ে হওক বা আপোনাৰ মোবাইল স্ক্ৰিনে হওক সম্পূৰ্ণ স্ক্ৰিনখন কভাৰ কৰিব গতিকে ইয়াৰ পৰা আমি স্লাইডৰ সাইজটো আমি ইয়াত সেট কৰি ল'ব পাৰিম তাৰ পিছত ঠিক একেদৰে পৰ্ট্ৰেট আৰু ল্যান্ডস্কেপ আছে বাই ডিফল্ট সদায় ল্যান্ডস্কেপত থাকে আপুনি যদি ইচ্ছা কৰে পৰ্ট্ৰেট কৰিব পাৰিব গতিকে ইয়াৰ পৰা আমি ওৰিয়েন্টেশন চেঞ্জ কৰিব পাৰিম লগতে স্লাইডৰ সাইজটো আমি চেঞ্জ কৰিব পাৰিম ঠিক একেদৰে ওৰিয়েন্টেশন আমি ইয়াৰ পৰা চেঞ্জ কৰিব পাৰিম স্লাইড ওৰিয়েন্টেশন এটা অপচন দেখা পাইছে বাই ডিফল্ট সদায় ল্যান্ডস্কেপত থাকে আপুনি যদি ইচ্ছা কৰে পৰ্ট্ৰেটো কৰিব পাৰিব কিন্তু প্ৰেজেন্টেশন সদায় ল্যান্ডস্কেপতে আমি কৰো তাৰ পাছতে ইয়াত আমি কালাৰ স্কিম আছে বেলেগ কালাৰ আমি কেনেদৰে চেঞ্জ কৰিব পাৰো থিমৰ ইয়াত আমি কালাৰ চেঞ্জ কৰিব পাৰিম থিম বিলাকৰ ঠিক একেদৰে বেকগ্ৰাউণ্ডত আমি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব পাৰিম এই সকলোবিলাক আমি আগলৈ নিশ্চয় আলোচনা কৰিম বৰ্তমান মাত্ৰ আপোনালোকক মই কম্পোনেন্ট বিলাক দেখুৱাই দিব বিচাৰিছো ট্ৰানজিশন এটা টেব আছে ট্ৰানজিশন টেবত আমাৰ বিভিন্ন ধৰণৰ এনিমেচন ইফেক্ট বিলাক আছে স্লাইড ট্ৰানজিশন আৰু এনিমেচন দুটা বেলেগ বস্তু মই ইয়াতে কৈ থৈ যাব বিচাৰিছো আপোনালোকক আমি যেতিয়া এখন স্লাইডৰ পৰা বেলেগ এখন স্লাইডলৈ যাম তেতিয়া যেটো আমাৰ ইফেক্ট এটা আহিব সেই ইফেক্টটোক আমাৰ স্লাইড ট্ৰানজিশন বুলি কোৱা হয় কিন্তু আপোনাৰ স্লাইডত থকা অবজেক্ট বিলাকৰ ওপৰত আমি যিবিলাক আমি ইফেক্ট দিম আমি ভিজুৱেল ইফেক্ট কিছুমান দিম মোশন কিছুমান দিম সেইবিলাকক এনিমেচন বুলি কোৱা হয় গতিকে স্লাইড ট্ৰানজিশন আৰু এনিমেচন সম্পূৰ্ণ দুটা বেলেগ বস্তু আমি যেতিয়া আমি বস্তু ইনসাৰ্ট কৰিম যেতিয়া আমি ধুনীয়াকৈ প্ৰেজেন্টেচন বনাম এটো আপোনালোকৰ ডাউটটো ক্লিয়াৰ হৈ যাব ঠিক একেদৰে এনিমেচন টেব এটা ইয়াত দেখা পাইছে গতিকে ইয়াৰ পৰা আমি এনিমেচন আমি ইনসাৰ্ট কৰিব পাৰিম তা এতিয়া এইবিলাক ডিজেবল হৈ আছে যেহেতু এটাও অবজেক্ট আমাৰ স্লাইডত নাই গতিকে এইবিলাক ডিজেবল হৈ আছে আৰু এটা কথা এখিতে কৈ দিছো যেহেতু আমি প্ৰথমবাৰৰ কাৰণে ওপেন কৰিছো তেতিয়া আমাৰ এখন স্লাইড অটোমেটিক আহিব আৰু ইয়াত আমি নতুন স্লাইড আমি এড কৰি গৈ থাকিব পাৰিম আপোনাৰ প্ৰেজেন্টেচনটো যিমান বিলাক স্লাইড থাকিব এইটো সাইডত দেখুৱাই দিব তাৰ পাছতে স্লাইডছ এটা টেব আছে ইয়াত আমি স্লাইডছটো কি ধৰণে দেখুৱাব বিচাৰো ইয়াৰ পৰা আমি সিলেক্ট কৰিব পাৰিম from beginning আৰম্ভণিৰ পৰা দেখুৱাব বিচাৰো নে মাজৰ কোনোবা এখন পেজৰ পৰা দেখুৱাব বিচাৰো ঠিক এনেদৰে আমি সেটআপ স্লাইডছ এটা অপচন আছে ইয়াত আমি স্লাইডছটো বিভিন্ন ধৰণৰ সেটিং চেঞ্জ কৰিব পাৰিম ৰিহাৰ্স টাইমিং আছে এইবিলাক কথা আমি পিছলৈ নিশ্চয় আলোচনা কৰিম ৰিভিউ টেব আছে ইয়াত আমি স্পেলিং গ্ৰামাৰ এইবিলাক অপচন ইয়াত পাম
ঠিক একেদৰে ভিউ টেবত আমি ৰুলাৰ আমি ইয়াত ডিসপ্লে কৰিব পাৰোঁ ৰুলাৰ দুডাল আমাৰ বাই ডিফল্ট সদায় ডিজেবল হৈ থাকে এনেবল কৰি ল'ব পাৰে আপোনাৰ যদি প্ৰয়োজন হয় গতিকে ইয়াত আমাৰ চাৰিটা বেলেগ বেলেগ ভিউ ইয়াত দিয়া আছে ভিউ কেইটা কি হয় মই আপোনালোকক জনাই দিম গতিকে এই ট্যাব কেইটাৰ কাম আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিলো গতিকে যেহেতু আমাৰ এই PowerPoint শিকোতে অকমান সময় লাগিব আমি যিমানে শিকি গৈ থাকিম এই ট্যাব বিলাকৰ কামো আমি ভালদৰে শিকি গৈ থাকিব পাৰিম এতিয়া আমাৰ প্ৰেজেন্টেচনৰ ভিউ PowerPoint প্ৰেজেন্টেচনত সাধাৰণতে 5টা ভিউ থাকে কিছুমান কিতাপত 5টা বুলি দিয়া থাকে কিছুমান কিতাপত 6টা বুলিও দিয়া থাকে গতিকে ভিউ কি বস্তু আপোনালোকক কৈ দিব বিচাৰিছো এতিয়া আমি যেতিয়া PowerPoint টো ওপেন কৰিছো আমাৰ দেখিবলৈ উইন্ডোখন এনেকুৱা হৈছেটো ইয়াত আমি বাওঁফালে দেখা পাইছো স্লাইডছ আছে আৰু ইয়াত আউটলাইন দুটা ট্যাব আছে স্লাইডছত আমাৰ যিমান বিলাক স্লাইড আমাৰ প্ৰেজেন্টেচনটো থাকিব সকলো বিলাক ইয়াত দেখুৱাব আৰু আউটলাইনত কি দেখুৱাব এখন সিলেক্টেড স্লাইডখনত যিবিলাক টেক্সট থাকিব আখৰ থাকিব ইয়াত আমাৰ গ্ৰাফিক্স বিলাক নাহে হেডিং বিলাক আহিব সেই আখৰ বিলাক ইয়াত দেখুৱাব গতিকে আমাৰ এই স্লাইড আৰু আউটলাইন ট্যাবটো বাওঁফালে দেখিবলৈ পাইছো আৰু আমাৰ যিখন স্লাইড সেইখন স্লাইড আমি ইয়াত ডাঙৰ কৰি দেখিবলৈ পাইছো গতিকে এইটো হৈছে আমাৰ নৰমেল ভিউ এটো হৈছে নৰমেল ভিউ তাৰ পাছতে এটা আছে স্লাইড সৰ্টাৰ ভিউটোৰ কাৰণে আপুনি তলৰ যিডাল ষ্টেটাস বাৰ আছে তাৰ আমাৰ যদি ৰাইট সাইডে চাও ইয়াত আমাৰ কিবাটা অপচন আছে ভিউ অপচন কিটা আছে নহলে আপুনি ইয়াত ভিউ টেবত গৈও আপুনি যাব পাৰিব ইয়া স্লাইড সৰ্টাৰ যিটো অপচন আছে ইয়াত ক্লিক কৰি দিয়া লগে লগে আপোনাৰ প্ৰেজেন্টেচনটো যিমানবোৰ স্লাইড আছে সৰু সৰু কিছুমান থাম্বনেইল ভিউত আহিব এটো থাম্বনেইল ভিউ বুলিও কোৱা হয় স্লাইড সৰ্টাৰ ভিউটো থাম্বনেইল ভিউ বুলিও কোৱা হয় গতিকে আটাইবোৰ স্লাইড আপোনাৰ ইয়াত সৰু সৰুকৈ আহি যাব এটো হৈছে আমাৰ থাম্বনেইল ভিউ তাৰ পাছতে নোটস ভিউ আছে নোটস বস্তুটো কি হয় মই আপোনালোকক দেখাই দিব বিচাৰিছো গতিকে তাৰ কাৰণে মই নৰমেলত পুনৰ ক্লিক কৰিম একেবাৰে তলত যদি আমি চাও ক্লিক টু এড নোটস আপুনি প্ৰতিখন স্লাইডৰ এগেইনষ্টত কিবা যদি নোট আপোনাৰ লিখিব লগা আছে ইয়াত আপুনি লিখিব পাৰে ইয়াত লিখি যাব পাৰে যিকোনো নোট গতিকে সেই নোটটো নোট ভিউত দেখুৱাব নোট পেজ ভিউত যদি ক্লিক কৰো এই অপচনটোত আমাৰ যিমান বিলাক নোট আমি স্লাইডখনৰ ওপৰত লিখিছিলো সেই নোট বিলাক ইয়াত দেখুৱাব তাৰ পাছতে আৰু এটা আমাৰ ভিউ আছে হেতু আউটলাইন ট্যাবটোকো এটা ভিউ ভিতৰতে ধৰা হয় গতিকে আমাৰ যেটো ইয়াত মই ভিউটো চেঞ্জ কৰি লৈছো নৰমেল ভিউ কৰিছো এই আউটলাইন ট্যাবটোকো আউটলাইন ভিউ বুলি হয়তো কেতিয়াবা আপুনি কিবা কিতাপত পাব পাৰে গতিকে কনফিউজ হ'ব নালাগে এই আউটলাইন যেটো আমাৰ ট্যাব এইটোকে আউটলাইন ভিউ বুলিও কোৱা হয় তাৰ পাছতে আমাৰ আৰু এটা ভিউ আছে স্লাইড শো ভিউ যেতিয়া আমি স্লাইড শোটো আমি ষ্টাৰ্ট কৰিম হেতু আমাৰ স্লাইড শো ভিউ হ'ব এতিয়া ইয়াত যদি আপুনি চাই ৰিডিং ভিউ এটা অপচন আছে ৰিডিং ভিউত ফুল স্ক্ৰিনত আহিব কিন্তু ওপৰৰ টাইটেল বাৰডাল আপোনাৰ থাকিব আৰু একেবাৰে তলত আপোনাৰ ষ্টেটাস বাৰডাল থাকিব এটো অকনমান পৃথক হয় ইয়াত আপুনি ইয়াত বাটন কেটাও পাব নেক্সট স্লাইড আৰু প্ৰিভিয়াস স্লাইডলৈ যাবৰ বাবে কিন্তু যেতিয়া আমি স্লাইড শো কৰিম মই আপোনালোকক দেখাই দিব বিচাৰিছো এটো মই ক্লোজ কৰিছো এটো ভিউ মই ক্লোজ কৰি দিলো কেনসেল কৰিছো এই ভিউটো মই ক্লোজ কৰিছো এতিয়া যদি মই স্লাইড শোটো ষ্টাৰ্ট কৰো তেনেহলে মই F5 প্ৰেছ কৰিব লাগিব এতিয়া দেখা পাইছে ওপৰত মোৰ কোনো ধৰণৰ টাইটেল বাৰ অহা নাই বা ষ্টেটাস বাৰো অহা নাই এটো হৈছে মোৰ স্লাইড শো ভিউ গতিকে আমি বিভিন্ন ধৰণৰ ভিউ আমাৰ প্ৰেজেন্টেচনত দেখা পাওঁ গতিকে উইন্ডোখনৰ বিভিন্ন কম্পোনেন্ট বিলাক আজি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলো লগতে থিওৰিটিক্যালি কিছুমান কথা আপোনালোকক মই ক'বলৈ চেষ্টা কৰিলো ইয়াৰ পিছৰ ভিডিঅত আমি কেনেদৰে স্লাইডত আমি অবজেক্ট ইনসাৰ্ট কৰিব লাগে কেনেদৰে আমি প্ৰেজেন্টেচন বনাব লাগে তাক জানিবলৈ চেষ্টা কৰিম আশা কৰো আজি ভিডিঅটি নিশ্চয় চাই ভাল পালে যদিহে ভাল পালে লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব